এয়া আকাশবাণী গুৱাহাটীৰ মহাবাহু। এতিয়া আগবঢ়াইছোঁ আমাৰ আঞ্চলিক বাতৰি বিভাগে যুগুতোৱা অনুষ্ঠান দৃষ্টিপাত। অনুষ্ঠানৰ আঁত ধৰি এয়া মানস প্ৰতিম শৰ্মা। নমস্কাৰ, আকাশবাণীৰ সমূহ শ্ৰোতাকে আজিৰ দৃষ্টিপাত অনুষ্ঠানলৈ আদৰণি জনালোঁ। বহাগ বিহুলৈ বেছিদিন নাই, ৰাজ্যজুৰি প্ৰস্তুতি আৰম্ভ হৈছে। আমি আজি এই বিষয়ে কথা পাতিবলৈ সম্পূৰ্ণৰূপে বিহুৰ বিষয়ে নহ'লে সংগীতৰ বিষয়ে কথা পাতিলোঁ। দুগৰাকী যুৱ সংগীতকাৰ আছে। এগৰাকী হ'ল গুৱাহাটীৰে নিবিৰ শৰ্মা। নিবিৰে বাঁহী বজায়, খুব সুন্দৰকৈ বাঁহী বজায়। আকাশবাণীতো পূৰ্বে ইয়াত সংগীত পৰিৱেশন কৰিছিল। আৰু নিবিৰৰ লগত আছে সুদূৰ ইজৰাইলৰ পৰা অহা এলেক্সো ভাৰতবৰ্ষলৈ আহিছে, বৰ্তমান গুৱাহাটীত আছে। তেখেতেও ইয়াত সংগীতৰ বাঁহীৰ প্ৰশিক্ষণ লৈ আছে নিবিৰৰ সৈতে। গতিকে এই দুগৰাকী যুৱ শিল্পীকে আমাৰ অনুষ্ঠানলৈ আদৰণি জনালোঁ। এলেক্স, সালাম, welcome to this episode of All India Radio. I think it's the first time you're being in All India Radio. That's for sure. First time in a radio at all. Yeah. নিবিৰকো আদৰণি জনালোঁ। মই নিবিৰৰ পৰা আৰম্ভ কৰিছোঁ যে নিবিৰ, কিমান বছৰ ধৰি তুমি বাঁহীৰ সৈতে জড়িত হৈ আছা? মোটামুটি এতিয়া 10 বছৰেই হ'ব হ'ল মই বাঁহীৰ শিক্ষা আৰম্ভ কৰা। আৰু স্কুলত থাকোঁতেই মই প্ৰথম বাঁহীটো হাতত লৈছিলোঁ, তেতিয়াৰ পৰাই শিকা ষ্টাৰ্ট কৰিছিলোঁ। আৰু এতিয়া মই উচ্চ শিক্ষাৰ পিছতো এই বাঁহীটোকে মেইন হিচাপে লৈ মই শিক্ষা গ্ৰহণ কৰিছোঁ। বৃন্দাবন গুৰুকুল ভুৱনেশ্বৰত মোৰ গুৰুজী পণ্ডিত হৰিপ্ৰসাদ চৌৰাচীজীৰ ওচৰত মই এতিয়া শিক্ষা গ্ৰহণ কৰি আছোঁ। জাষ্ট গুৱাহাটী আহিছোঁ এতিয়া বিহুৰ সময়, গতিকে ইয়াত থাকিলে ভাল লাগে এইখিনি সময়। চ' সেইটোৱে। আৰু ধৰা বৰ্তমান প্ৰজন্মৰ মাজত বাঁহীটো অলপ ব্যতিক্ৰমী। সকলোকে বাঁহী লৈ অভ্যাস কৰা বা বাঁহীক সংগীতৰ মূল অস্ত্ৰ হিচাপে ব্যৱহাৰ কৰা দেখা নাযায় সংগীতৰ ক্ষেত্ৰত। তুমি এই ব্যতিক্ৰমী নহয়, অলপ কম সংখ্যাটো বাঁহী বাদকৰ বা বাঁহীৰ সৈতে সাধকৰ। তো বাঁহীৰ সৈতে তুমি কিদৰে জড়িত হ'লা? অকল বাঁহীহে তুমি কিয় নিৰ্বাচন কৰিলা? এইটো ক্ষেত্ৰত ক'ব লাগিব যে মই সৰুৰ পৰাই এটা সংগীতৰ পৰিৱেশত ডাঙৰ হৈছোঁ। কিয়নো মোৰ প্ৰথম গুৰু যাক দেখি মই অনুপ্ৰাণিত হৈছিলোঁ, মোৰ খুৰা দীপক শৰ্মা, তেখেতে মোৰ প্ৰথম গুৰু। আৰু যিহেতু আমি একেলগে থাকোঁ আৰু সৰুৰে পৰাই মই তেখেতক বজোৱা শুনিছোঁ, দেখিছোঁ ঘৰত কেনেকৈ বাঁহীটো তেওঁ প্ৰেক্টিছ কৰিছে বা কেনেকৈ ইয়াৰ সাধনা কৰিছে। চ' নিশ্চয়কৈ ক'ব লাগিব সেইটোৱে মেইন কাৰণ যে মই প্ৰথমে বাঁহীটোৰ প্ৰতি আকৰ্ষিত হ'লোঁ। অন্য ইনষ্ট্ৰুমেণ্টৰ বাহিৰে যে মই বাঁহীটোৰ প্ৰতি আকৰ্ষিত হ'লোঁ, সেইটোৱে মেইন কাৰণ যে মই খুৰা সৰুৰ পৰাই দেখিছোঁ প্ৰেক্টিছ কৰা আৰু খুৰাই বজোৱা। আৰু দ্বিতীয়তে একচুৱেলি এনেকুৱা নহয়, বাঁহীটোৰ আমাৰ অসমৰ ক্ষেত্ৰততো বাঁহীৰ জনপ্ৰিয়তাটো খুব বেছি বুলি ক'ব লাগিব। কাৰণ বিহু বুলি ক'লে ঢোল পেঁপা বাঁহী। লগতে আজিকালি দেখা যায় যে বাঁহীটো এটা এনেকুৱা এটা ইনষ্ট্ৰুমেণ্ট যে আপুনি যিকোনো প্ৰকাৰৰ সংগীতেই নকৰক কিয়, বাঁহীটোৰ ব্যৱহাৰ চবতে লাগিব। যেনেকৈ ক্লাছিকেল মিউজিকতো বাঁহী আছে, ছেমি ক্লাছিকেল মিউজিকতো আছে, ভজন হওক কিবা হওক গজল হওক, তাতে বাঁহী বাজে। আমাৰ ফোক মিউজিকতো বাঁহীটো মেইন, বাঁহীয়ে প্ৰাণ হয়। অসমৰ পৰা অসমত বহুতখিনি আছে আৰু মোৰ বন্ধু বহুতখিনি আছে যিসকলে এতিয়া বাঁহী শিকি আছে, বাঁহী বজাই আছে আৰু আমি একেলগে তাত আছোঁ। চ' মই নাভাবোঁ যে এই বাঁহীৰ ক্ৰেজটো কম, ইয়াৰ বেছি ক্ৰেজ, ইয়াৰ জনপ্ৰিয়তাটো বেছি বুলিহে ক'ব পাৰি বৰ্তমান। হয়। আৰু যিহেতু তুমি দীপক শৰ্মাৰ প্ৰসংগ উল্লেখ কৰিলা, তেখেতে বৰ্তমান শাৰীৰিকভাৱে কিছু অসুস্থ হৈ আছে। আমি তেখেতৰ সুস্বাস্থ্য বা সোনকালে সুস্থ হৈ আহক আৰু নিজৰ কৰ্মক্ষেত্ৰলৈ উভতি আহক, আমি তাৰে আশা ৰাখিলোঁ, প্ৰাৰ্থনা জনালোঁ। Alex, this is your first time in India? Yes. This is your first visit to India? Yeah, I've been traveling India for the past 2 months. Yeah, okay. Almost. Okay. So, as Nibir said, it's his first love. He's been, involved in flute playing since his childhood. Now he's pursuing as his career. So, what brought you to India for music? Actually, the first time I ever listened and heard Indian classical music was not in India. It was actually in Israel. Good connection between India and Israel. We have a really small community that plays Indian classical music. And I've seen a commercial about a small concert. I went to listen to it, and it was just mesmerizing. I heard my future to be flute guru, playing the bansuri, playing Bhupali rag, and I just was shocked from this amazing and beautiful music. And I said to myself, I want to start studying this music. So I actually did. I started studying music in Israel by this guru, and he recommended me to go and study it from the source, from India. So he told me about Hari Prasad Charasiya Gurukul, and I said to myself,
part of my journey is to go there and study music from the source. Okay, that's why you are in to Bhubaneswar. You are to Bhubaneswar. That's right? why I went to the most untouristic, like not many tourists come there. To learn music, basically. Yeah. And because of Israel, since most of the common people, we are not much aware of Israel's music, tourism, food, cuisine, movie, art, cultures. We're supposed to know Israel, I mean, to large extent for this, political or other issues. So tell us something about how, being an Israeli, how do you see the music, art, culture in your own country? I think the thing that connects Israeli people and their love to visit and travel India is our connection to many things in culture. Israelis are really happy, enthusiastic people. They really like to be loud, to listen to music, to be happy, cheerful. Most of Israel is really a spiritual country also because of the many religions we have and many different cultures we have. Because there are many Jews around the world that come to this Israel to be united. And India a little bit reminds me of this place. Like a lot of cheerful Indians, a lot of music, a lot of color, a lot of like these different culture, different religions. And we come here to enjoy this, to watch, to learn, to study. I think that's the main part that connects us. The music is a little bit different. Like we really enjoy Indian party music. Indian party music. Yeah. Hindi songs? Hindi songs. I think Punjabi was really famous. You can also play something like Hindi songs? I can play only the Bansuri. Bansuri. Okay, we'll listen to that also. Okay, thank you. I think like a lot of Israelis like come to India for everyone suggests something else. Some people really like the parties, the cheerfulness, and some people find the nature and the calmness and just enjoy staying in beautiful places. And some people like me just enjoy the culture and go study music, for example. So everyone is different. Everybody seeks something different. But again, in the end, we come here. Right. Okay. Nibir, তুমি যেটা কলা পণ্ডিতজিৰ ওচৰত তুমি শিকি আছা হৰিপ্ৰসাদ চৌৰাচাজি তেখেত কিছুদিন পূৰ্বে গুৱাহাটীলৈ আহিছিলে সংগীত পৰিৱেশনৰ কাৰণে হয় স্বনামধন্য ব্যক্তি তেখেতক নতুনকৈ পৰিচয় কৰি দিয়াৰ প্ৰয়োজন নাই শ্ৰোতাসকলৰ সন্মুখত নিশ্চয় আমি সকলোৱে জানো তোমাৰ পণ্ডিতজিৰ লগত সান্নিধ্যত কি ধৰণৰ মানে তেখেতৰ ওচৰত তুমি কিমান দিন শিকিলা কি শিকায় কি কয় তোমাক অসমৰ কথা বা সংগীতৰ কথা হয় মোৰতো এতিয়া অলমোষ্ট 2 বছৰে হ'ব মই গুৰুকুলত মানে এজ এ পাৰ্মানেণ্ট মেম্বাৰ মানে এজ এ পাৰ্মানেণ্ট ডিচাইপল তাতে শিক্ষা গ্ৰহণ কৰা আৰু যেনেকৈ বছৰত এবাৰ আমি ঘৰলৈ আহোঁ এবাৰ আহিব পাৰোঁ এমাহ আমি ইয়াত থাকোঁ বাকীখিনি তাতে গুৰুকুলত সোমাই কৰা তো গুৰুজী প্ৰত্যেক মাহতে আহে গুৰুজীৰ বয়স এতিয়া 85 86 বয়স যথেষ্টখিনি বয়স হৈছে তথাপিও গুৰুজীৰ সেইটো এনাৰ্জিটো মানে আমাৰ লগত তথাপিও মেচ নহয় মানে ইমান বেছি এনাৰ্জি গুৰুজী থাকিলে মানে গুৰুকুলখন একদম কালাৰফুল হৈ থাকে একদম ৰঙীন এখন তাত মই মাজতে শুনিছোঁ তাত কিমান ছাত্ৰ ছাত্ৰী আছে বা তাত যিহেতু আজি তোমাক সুযোগ পালোঁ তাত যিসকল শ্ৰোতা আমাৰ কোনোবা ছাত্ৰ ছাত্ৰী অসমৰ যুৱক যুৱতী তালৈ শিকিবলৈ যোৱাৰ আগ্ৰহী হ'ব পাৰে তুমি পদ্ধতিটো যদি জনাই দিয়া কিদৰে তাত এডমিশ্যন ল'ব পাৰি বা যাব পাৰি একচুৱেলি তাতে দুটা ছিষ্টেম আছে মানে ষ্টুডেণ্ট দুটা প্ৰকাৰে যাব পাৰে এটা থাকে টেম্পৰেৰী বেচিছ যিটো আপোনাৰ এমাহ এলেক্স যেনেকৈ এমাহৰ কাৰণে আহিছে চ' এমাহ থাকিলে মেবি আৰু এমাহ এক্সটেণ্ড কৰিব পাৰে যদি মেনেজমেণ্টে এলাউ কৰে চ' তেনেকৈ এমাহ বেচিছত এটা প্ৰকাৰৰ ষ্টুডেণ্ট আহিব পাৰে আৰু সেনেকৈ অহাৰ পিছত যে মানে যেতিয়া ষ্টুডেণ্টটোক জানিব গুৰুকুলৰ ফালৰ পৰা আৰু ষ্টুডেণ্টৰ যদি ইমানখিনি ডেডিকেশ্যন থাকে তেতিয়া তেওঁলোকে 5 বছৰৰ কাৰণে তাতে এজ এ পাৰ্মানেণ্ট শিষ্য হৈ কিনে গুৰুকুলত থাকিব পাৰে আৰু 5 বছৰৰ ক্ষেত্ৰটোত ফ্ৰী অফ কষ্ট 1 টকাও দিব নালাগে একো খৰচা নাই আমাৰ চব মানে গুৰুজীয়ে এইটো বৃন্দাবন গুৰুকুলে আমাৰ চবখিনি বহন কৰে বৰঞ্চ আমি আৰু অপৰচুনিটিজ পাওঁ গুৰুজীৰ লগত সংগত কৰাৰ কাৰণে আমি সুবিধা পাওঁ বাট সেইটোৰ কাৰণে এটলিষ্ট গুৰুজীয়ে শুনে যদি গুৰুজীয়ে ডিচাইড কৰে যে এই ষ্টুডেণ্টটোক ৰাখিব পাৰি তেতিয়াহ'লে গুৰুজীয়ে পাৰ্মানেণ্ট ৰাখে আৰু হোষ্টেলটো সৰু একচুৱেলি 8টা ৰুম আছে তাতে আৰু ধৰক প্ৰত্যেক ৰুমতে 2জন ষ্টুডেণ্ট থাকিব পাৰে এট এ টাইম 14-15 ষ্টুডেণ্ট একেলগে থাকিব পাৰে আৰু তাৰে ধৰক আধা থাকে আৰু ৰেচিঅ'টো 8জন ষ্টুডেণ্ট পাৰ্মানেণ্ট থাকিল বাকীখিনি টেম্পৰেৰী বেচিছত আহে বৰ্তমানো আছে 7জন ষ্টুডেণ্ট পাৰ্মানেণ্ট আছে আৰু টেম্পৰেৰী আহি থাকে আৰু তোমালোকৰ দিনটো কেনেকৈ আৰম্ভ হয় মানে তোমালোকৰ থিয়ৰী থাকে নে প্ৰেক্টিকেল একচুৱেলি কেনেকুৱা হয় যে থিয়ৰী মানে একদম এনেকুৱা বুক খুলি সেনেকুৱা থিয়ৰী নহয় বাট অবভিয়াছলি যেতিয়া ক্লাছটো হওঁতে চবখিনি থিয়ৰীৰ কথাই ডিছকাশ্যন হয় মিউজিক বা সেই ৰাগটো ক'ৰ পৰা আহিলে বা সেই কোন সময়ৰ ৰাগ যিখিনি ৰাগটোৰ বিষয়ে জানিব লগা তাৰ আশে পাশে থকা কি ৰাগ আছে ছেইম ষ্টাইলৰ ৰাগ
তো সেইখিনি গোটেই থিয়ৰী ডিছকাশ্যন হয়, থিয়ৰীৰ কথাখিনি গোটেইখিনি পতা হয়, মানে কৈ দিয়ে। প্লাছ ৰাগ এটা এটা মানে এটা যেনেকৈ আমাৰ ক্লাছ হয় ৰাতিপুৱা 10টা বজাৰ পৰা 1টা বজালৈকে ক্লাছ হয়, তাৰপাছত আকৌ গধূলি 4টাৰ পৰা 7টালৈকে হয়, কেতিয়াবা আকৌ ৰাতিও ল'ব পাৰে। মানে সেনেকুৱা কোনো কথা নাই, যিহেতু হোষ্টেলটো মানে হোষ্টেলত আমি গোটেইখিনি থাকোঁ একেলগে, মানে বাউণ্ডেৰীটো বহুত বেছি ডাঙৰ নহয়, চ' বাহিৰত যোৱা কোনো কথা নাই। আৰু ইণ্ডিয়ান মিউজিকত ক্লাছিকেল মিউজিকত এটা বহুত ডাঙৰ কথা আছে যে আমাৰ ৰাগবোৰ আছে সময়ৰ ওপৰত বেছ কৰি। চ' কিছুমান ৰাগ আছে ৰাতি বজাই ভাল লাগে, কিছুমান ৰাগ আছে ৰাতিপুৱাৰ ৰাগ, একদম ৰাতিপুৱাৰ ৰাগ সূৰ্য উদয় হোৱাৰ টাইমত। তো সেইবোৰ কথাবোৰ সেইটোৱে যে গুৰুকুলত এনেকুৱা এটা ছিষ্টেম হয় যে মানে সেইবোৰ ৰাগ শিকিব লাগিলে সেইবোৰ সময়তে সেইবোৰ মানে ফ'ল' হয়। চ' কেতিয়াবা ক্লাছ একদম ৰাতিপুৱা 4:30 বজাতো থাকিব পাৰে, চ' মানে কৈ দিব আগদিনাখন যে ক্লাছ কালি 4:30 বজাত। কোনোবা দিনাখন ৰাতি একদম 12টা বজাতো আমি মানে চন্দ্ৰকোচ প্ৰেক্টিছ কৰিব পাৰোঁ, বা ৰাতিপুৱা উঠি ভৈৰৱী প্ৰেক্টিছ হ'ব পাৰে। চ' সেনেকৈ ক্লাছবোৰ হয়। এতিয়া আমাৰ 8টা বাজি গ'ল, গতিকে এতিয়া কি শুনিব পাৰোঁ আমি? এতিয়া ধৰক গৌৰৱ কল্যাণ এইচব যদি শুনো অলপমান। হয়, গৌৰৱ কল্যাণ অকণমান প্লে' কৰিছোঁ।
নিশ্চয় শ্ৰোতাসকলে শুনি ভাল পাইছে নিবিৰ Alex, so we are talking about your music, like you guys also prefer Indian music, also Punjabi songs. So what you are enjoying in India? Right now you are in Guwahati. So what are the places you have visited so far? So how do you like Guwahati? Guwahati is amazing. I've been to a few places in India. I've traveled like the past 2 months. I started my journey in the New Delhi, and then I went to Varanasi. Yes, Varanasi. It was really like a spiritual path. I started like the most spiritual cities I found in India. It was it was amazing. Like I can't even say like something else. I've been to Banaras a little bit before the Holi started. Then after that I went to Rishikesh to see the nature in the north. Sadly I didn't visit Himachal Pradesh and Dharamsala and northwest of India. I went from there to Bhubaneswar to start studying music. After a few weeks I decided to go to north east India and see the nature, like because at some point sadly I need to leave India, but I want to like visit as most as I can. So my plans here in Guwahati is actually to go south to Shillong, and from Shillong to Cherrapunji. Yeah, both are very nice, very beautiful places. Yeah, you like. Yeah, I want to see the nature. I want to experience the local places. I think one of the best experiences I had in India in my travel, besides the touristic places like every tourist will visit, is a meal, a dinner with a friend in his local family. I think that's the most important part of my journey here in India. I'm grateful for that opportunity. That not every person that visits this place have this opportunity. Right, thank you. And would you like to play something? Yeah, for sure. It's a small tune that plays the notes of Rag Bhupali, an evening rag. It's a small tune. My guru taught me. Yeah, I'm way out of level of the maestros and good players of the Bansuri. I'm just studying my way. So what did you do before opting flute as your career option? Like what you had done in Israel? Yeah. So before I even started my journey, in Israel, every citizen after he finishes high school, he joins a mandatory military service for around 3 years. So I was in the IDF, in the Israeli Defense Force. For 3 years, I served as a combat soldier in the Armored Corps. I was a tank commander. One of the parts also why I wanted to visit India as a spiritual and calm place, because I had a really tough 3 years. I haven't slept a lot. I was really stressful. My life was really hard. It was really important. I knew the importance of serving my country, but in the end, when I finished my military service, I wanted to see the world and see and develop myself. So because of the military service, I had no time to develop hobbies and develop myself and see what I like and what I love. So music caught my eye really fast, and that's what I decided to take upon as part of my life. This is really excellent. Nibir, Hi. তুমি গুৰুজীৰ ওচৰত শিকি আছা এতিয়া তাত ভুৱনেশ্বৰ তুমি থকাৰ পৰা 2 বছৰ হৈ গ'ল অসমৰ বাহিৰে তুমি গুৱাহাটীৰ আগতে বিভিন্ন ঠাইত অনুষ্ঠান পৰিৱেশন কৰিছিলা আৰু অসমৰ বাহিৰে আৰু কোন কোন ঠাইত তুমি গৈছা বিদেশলৈ যোৱাৰ পৰিকল্পনা আছে নে তোমাৰ পৰিকল্পনা মানে বিদেশত যাব বিচাৰে সকলো এজ এ মিউজিচিয়ান দীপক দাই তেখেতে কেইবাবাৰো বিদেশত পৰিৱেশন কৰিছিলে হয় অপৰচুনিটি পালে যাম এদিন নিশ্চয় আৰু পাৰফৰ্ম কৰিম তাতো আৰু বাকি আমাৰ আগতে এটা বেণ্ড এটা আছিলে য'ত নেকি আমি ইণ্ডিয়াজ গট টেলেণ্টত গৈছিলোঁ ইণ্ডিয়াজ গট টেলেণ্টত আমি ছেমি ফাইনেললৈকে পাইছিলোঁ চ' সেই বেণ্ডটোৰ থ্ৰুদিয়ে আমি একেলগে মুম্বাই কলকাতা এইবোৰ জেগাত আমি প্ৰগ্ৰাম কৰিছিলোঁ বেণ্ডটো এতিয়াও আছেনে বেণ্ডটো এতিয়া নাই এইটো মই কলেজত থাকোঁতে মানে গোটেইখিনি আমাৰ মেম্বাৰে মানে আছে বাট সকলোৱে এতিয়া নিজৰ নিজৰ মানে জেগাত ব্যস্ত হৈ আছে এনেকুৱা নাই যে আমাৰ সম্পৰ্ক নাই আমি এতিয়াও লগ হওঁ একেলগে কেতিয়াবা পাৰফৰ্ম কৰোঁ
কিন্তু সেই বেণ্ডটো নাই, একেলগে সেই নামটো নাই আমাৰ এতিয়ালৈ। বাকী অসমত বিভিন্ন জেগাত প্ৰগ্ৰেম কৰিছোঁ আৰু এতিয়া লাহে লাহে ভালকে শিকা আৰম্ভ কৰিছোঁ। এতিয়াৰ পৰাতো আৰু জাৰ্ণিটো ভালকে আৰম্ভ হৈছে। গুৰুজীৰ লগত একেলগে বাঢ়িব যাইছা? গুৰুজীৰ লগত এতিয়ালৈকে এবাৰ জাষ্ট আমি পাইছোঁ, তাতে কটকত এটা অনুষ্ঠান হৈছিলে, বালিযাত্ৰাত এটা অনুষ্ঠান এটা হৈছিলে, তাতে গুৰুজীৰ কনচাৰ্ট আছিলে। তো গুৰুজী এইখিনি সময়ত মানে যিখিনি ডিচাইপল আছিলে আৰু গুৰুকুলত সকলোকে ক'লে যে মোৰ লগত বজাব লাগিব, মানে সংগত কৰিব লাগিব। তো সেইটো এটা নাইচ এক্সপিৰিয়েঞ্চ। আৰু গুৰুজীক মানে এজ এ ফেন মই সৰুৰ পৰা শুনি আহি মানে গুৰুজীৰ পিছফালে বহি একেলগে মানে গুৰুজীৰ লগত চাহটো ধৰা আৰু সেই মাছ ক্ৰাউড এটা সন্মুখত দেখা পোৱা যে ইমান সকলো মানুহে চাই আছে, সেইটো এটা এক্সপিৰিয়েঞ্চ, বেলেগ এক্সপিৰিয়েঞ্চ আৰু যে সেইটো সৌভাগ্য পাইছোঁ বা সেইখিনি কৰিবলৈ মানে সক্ষম হৈছোঁ। সেইকাৰণে গ্ৰেটফুল আৰু সদায়। আৰু তেখেতৰ ওচৰত শিকা, ধৰক তেখেতে কেইবাটাও বেটছত এইদৰে শিকালে ল'ৰা ছোৱালীক তাত, নহয় জানো? তো তেওঁলোকৰ বিষয়ে কোৱাচোন, কোন কোন আছে এতিয়া, ক'ত কাম কৰি আছে, কিদৰে এই সংগীতৰ সৈতে জড়িত হৈ আছে? গুৰুজীৰ শিষ্য পণ্ডিত ৰূপক কুলকাৰ্ণী, পণ্ডিত ৰাকেশ চৌৰাচিয়া, সমীৰ ৰাও, দেৱপ্ৰিয়া চেটাৰ্জী, সুস্মিতা চেটাৰ্জী, বহুত পুৰণা বেটছ আছিলে সেইটো বেটছ। গুৰুজীৰ সেইসকল এতিয়া আমাক শিকায়, গুৰুকুলত আহে, মানে গুৰুজীয়ে ক্লাছ লয়, প্লাছ তেওঁলোকেও আমাক ক্লাছ লয়। মাহত মানে স্কেডিউল থাকে আৰু যে তেওঁলোকো 10 দিন আহি ভুৱনেশ্বৰত কটাই একেলগে আমাৰ লগত, আৰু বাকী 10 দিন গুৰুজী আহে, এনেকুৱা টাইপত ক্লাছবোৰ হয়। যেনেকৈ আমাৰ খুৰা দীপক শৰ্মা গুৰুজী শিষ্য আছিলে। চ' কৰি আছে। আৰু বাকীটো এতিয়া মই গৈছোঁ, আমাৰ অসমৰ এতিয়া 2জন আছে, মধু চাপাই তেওঁ নামবোৰ পৰা হয়, অসমৰ ল'ৰাই হায়েষ্ট মানে গুৰুকুলত যায় ইয়াৰ পৰা। হয়, সেইটো এটা ভুৱনেশ্বৰ এটা নাম এটা আছে, বৃন্দাবন গুৰুকুল ভুৱনেশ্বৰ, যে ইয়াত মানে আমাৰ মেইন লেংগুৱেজ অসমীয়া কৰি দিব লাগে, কাৰণ অসমৰ ল'ৰা ছোৱালী হায়েষ্ট থাকে। এট এ টাইম মানে আমি 3জন পাৰ্মানেণ্ট আছিলোঁ। চ' 7জনৰ যদি 3জনেই থাকে, বাকীখিনি বেলেগ বেলেগ পাৰ্টৰ পৰা আছে আৰু দিল্লী, মুম্বাই, কৰ্ণাটকা, ইভেন উৰিষ্যাৰো এজন ল'ৰাই আছে, কিন্তু আমাৰ অসমৰ 2-3জনকে থাকে। মানে সেয়ে আৰু অসমত মানে ইমানখিনি সকলোৰে মানে ভালকৈ শিকাৰ ইচ্ছা যে ইয়াতে তাতে শিকিবলৈ মন কৰে আৰু গুৰুজীৰ ওচৰত। Alex, what's your age now? I'm currently 22. Almost 23. Okay, 23. So, and you served in your country, in your defense system for 3 years, as you told. Yes. What are the similarities you have found amongst Indian lifestyles, our Indian culture, Indian people, and your own country? Similarities. Yeah. I can say, by example, a lot of people then when they finish their journey in India and come back to Israel, a lot of them change their lifestyle, change their clothing, like really like this traditional Indian clothing, really like this simple lifestyle. We enjoy this also, like this, how can I explain, because this culture is really attract us, because we as modern day people live a really stressful life, and sometimes we just feel like we need to learn from the beginning how to be peaceful, how to be calm, how to remain spiritual, how to remain religious. So I think a lot of people that come from India back to Israel, they have like this, their daily life is way slower, it's calmer, they're way more happy. Again, they like this clothes, this music, they bring a lot of culture back to Israel. So you are saying because of spirituality, our traditional art, music, culture, Yes. You people from Israel, they are inclined to our culture, to our society, right? Yes. Okay. Because you need to remember that Israel is, we have Jerusalem. The city is the holiest place for three of the biggest religions in the world, for Christianity, Muslims, and Jews. So we as people really understand religion, understand this love and this culture. What can I say more about that? And what is your food habits like? You're vegan? Yeah, I'm vegan, actually. So when I came to India, being slightly, I think you have been finding slight difficult to getting vegan food here. Yeah, the only problem is like milk products, but that's fine. Like at some point you understand the basics, like basic ingredients of every food. I already know what food should I eat, what shouldn't I eat. The similarities, like I even made Indian food like at home back at Israel before I even went to India. We have a lot of we really like the spicy food also. The differences, the main differences, we don't eat that much of rice. For example, it's not our staple food.
And we Israelis eat a lot of fresh vegetables that aren't really found in India. That's one of the parts I miss about Israel. But it always replaced by rice, by dals, like different legumes. So that's fine. Like I find food quite easily. It's not really a problem. Just having vegan food is not having a problem here. A little bit, but that's fine. Like, That's fine. that won't stop me from traveling India, let's say. Right. আৰু নিবি আমি যেতিয়া অনুষ্ঠান আৰম্ভণিতে ক'লোঁ আমাৰ বিহুৰ বতৰ আৰু কি শুনাবা তুমি বিহুৰ বতৰ গতিকে বিহু এটাই তেন্তে শুনাই দিছোঁ হয় সুন্দৰ বিহু শুনিলোঁ আমি ইমান খুব আপ্লুত হৈছোঁ নিশ্চয় শ্ৰোতাসকলো খুব আপ্লুত হৈছে এই বাহিৰ মাত শুনি শেষত অতি চমুকৈ আৰু কিবা এটা হৰিপ্ৰসাদ চৌৰাচী ডাঙৰীয়াৰ প্ৰিয় ৰাগ এটা হংসধ্বনি বুলি ৰাগ এটা আছে মানে বাহিৰত খুবেই বেছি জনপ্ৰিয় আৰু ভাল লাগে সেইটো অকণমান বনাইছোঁ অতি চমুকৈ বজাইছোঁ যিটো সময় হয় আমাৰ সময় প্ৰায় শেষ হ'ল অনুষ্ঠানটো শেষ কৰাৰ পূৰ্বে আমি নিবিৰলৈ ধন্যবাদ জ্ঞাপন কৰিলোঁ আহিলে আমাক বাহি বুজাই শুনালে সুন্দৰ কথা ক'লে আৰু লগতে আশা ৰাখিলোঁ পুনৰ এই ধৰণৰ অনুষ্ঠানত লগ পাম বহুত বহুত ধন্যবাদ যে আমাক এইখিনি সুবিধা দিলে এলেক্স থেংক ইউ তোদা Thank you very much. and we wish a very pleasant stay in India in Guwahati and also you are planning to visit Meghalaya wish you all the best আৰু অনুষ্ঠানত আমাক সহযোগ কৰাৰ বাবে আমাৰ দুগৰাকী সহযোগী অপূৰ্ব মালী আৰু আমিনুললৈ কৃতজ্ঞতা জনাই আমাৰ আজি দৃষ্টিবাদ অনুষ্ঠানৰ ইয়াতে সামৰণি মাৰিলোঁ ধন্যবাদ ইমান পৰে শ্ৰোতাসকলে দৃষ্টিপাত অনুষ্ঠানত অসম আৰু ইজৰাইলৰ যুৱ বাঁহীবাদক নিবিৰ শৰ্মা আৰু এলেক্সৰ সৈতে মানস প্ৰতিম শৰ্মাই আঁত ধৰা সাক্ষাৎকাৰ অনুষ্ঠানটি শুনিলে